ডিজিটেল লাইভাৱে লাইভত আহিছোঁ ৰাজ্যৰ এটা স্পৰ্শকাতৰ বিষয় লৈ আৰু এই বিষয়টো হৈছে আলফা স্বাধীনৰ ভাবুকি আৰু এই আলফা স্বাধীনৰ ভাবুকিয়ে এতিয়া মূৰৰ কামৰণিৰ সৃষ্টি কৰিছে অসম আৰক্ষীৰ গৃহ বিভাগত এতিয়া প্ৰবল জোকাৰণি গৃহ বিভাগত তীৱ জোকাৰণিৰ সৃষ্টি কৰিছে আৰু যাৰ বাবে এতিয়া আলফা স্বাধীনক ৰোধিবৰ বাবে ৰাজ্যৰ চুকে কোণে ৰাজপথসমূহত গঢ়ি তুলিছে নাকা চেকিং এক বৃহৎ নাকা চেকিং আরম্ভ করেছে চুকে কোণে রাজপথ সমূহ আরক্ষে নিশার পর দিনৰ দিনের নিশাল দিন ৰাতি একাকার কৰি এতিয়া নাকা চেকিং আৰম্ভ কৰিছে আরক্ষী সেনা আরক্ষী অর্ধসামরিক বাহিনী এতিয়া নামি পৰিছে নাকা চেকিংত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ মাজত যি বাকযুদ্ধ যি মুখ চুপতি এই মুখ চুপতিয়ে এতিয়া এনে পৰ্যায় পাইছেগৈ যে পুনৰ এটাৰ পিছত আন্তঃ প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে আৰক্ষী সেনা যিসমূহ সুৰক্ষিত স্থান যিসমূহ সেনাৰ ঘাটি যিসমূহ আৰক্ষীৰ ঘাটি যিসমূহ চি আৰ পি এফৰ শিবিৰ ঘাটি আছে তাতেই এটাৰ পিছত আন্তঃ বিস্ফোৰণৰ ঘটনা সংঘটিত কৰি চেলেঞ্জ দি গৈছে আলফা স্বাধীনে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক তিনিচুকীয়াৰ বিস্ফোৰণ বাইছ নৱেম্বৰত সংঘটিত হৈছিল ন ডিচেম্বৰত জয়সাগৰৰ বিস্ফোৰণ আৰু যোৱা বৃহস্পতিবাৰে যোৰহাটৰ সেনা চাউনিত মিলিটেৰী ষ্টেচনত সংঘটিত হোৱা বোমা বিস্ফোৰণৰ পাছতে এই সংঘাত আৰু অধিক তীব্ৰতৰ হোৱা পৰিলক্ষিত হৈছে আৰু এই সংঘাতত সাৰ পানী যোগালে কালি গুৱাহাটী মহানগৰীত গ্ৰেপ্তাৰ হোৱা তিনিজনকৈ আলফা কেদাৰৰ গ্ৰেপ্তাৰে মাৰণাস্ত্ৰসহ গুৱাহাটীত বাহৰ পাতি আছিল তিনিজনীয়া আলফা স্বাধীনৰ দল তিনিজনীয়া আলফা স্বাধীনৰ কেডাৰ আৰু যি বিষয়ক লৈ যথেষ্ট তৎপৰ হৈছে বৰ্তমান ৰাজ্যৰ গৃহ বিভাগ ৰাজ্যৰ আৰক্ষী প্ৰশাসন আৰু সেইবাবেই ৰাজ্যৰ চুকে কোণে এতিয়া দেখিবলৈ পোৱা হৈছে নাকা চেকিং তন্ন তন্নকৈ তালাচী চলোৱা হৈছে প্ৰতিখন বাহনত প্ৰতিখন যান বাহনৰ তন্নতন্ন তালাচী অভিযান যি অভিযান আমি দেখিবলৈ পাওঁ গণৰাজ্য দিৱসৰ প্ৰাক্ষণত যি অভিযান আমি দেখিবলৈ পাওঁ স্বাধীনতা দিৱসৰ প্ৰাক্ষণত যি অভিযান আমি সময়ে সময়ে দেখিবলৈ পাওঁ নৱবৰ্ষৰ প্ৰাকক্ষণত অৱশ্যে নৱবৰ্ষৰ প্ৰাক্ষণৰ সেই অভিযান যান বাহন আইন উলংঘাকাৰী বা সুৰা পাইচালকৰ বিৰুদ্ধে চলোৱা অভিযান জৰিমনা বিহিবলৈ চলোৱা অভিযান কিন্তু এই অভিযান সম্পূৰ্ণ ব্যতিক্ৰম নৱবৰ্ষৰ সন্মুখত আৰু নৱবৰ্ষৰ প্ৰাক মুহূৰ্তত এতিয়া আলফা স্বাধীনৰ ভাবুকিয়ে এতিয়া তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন কৰিছে তীব্ৰ চেলেঞ্জৰ যি চেলেঞ্জ দি গৈছে আলফা চধেনে অসম আৰক্ষীক আৰু সেই চেলেঞ্জ গ্ৰহণ কৰি এনেদৰে নাকা চেকিং চলাই গৈছে প্ৰতিখন যান বাহনত আৰক্ষী সেনা অৰ্ধসামৰিক বাহিনীয়ে গুৱাহাটী মহানগৰীত তিনিজনকৈ আলফা কেডাৰ গ্ৰেপ্তাৰ হোৱা বিষয়টোৱে আৰু অধিক আৰু অধিক সন্দিহান কৰি তুলিছে আৰক্ষীক আৰু অধিক তৎপৰ কৰি তুলিছে আৰক্ষীক দুটা চৰ্ত সাপেক্ষত চেলেঞ্জ দিছিল আলফা স্বাধীনৰ মুৰববীগৰাকী সেনাধ্যক্ষগৰাকী আলফা অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙক যে দেহৰক্ষী নোহোৱাকৈ সাতদিন ঘূৰি ফুৰক গুৱাহাটীত চি আৰ পি এফৰ নিৰাপত্তাৰক্ষী ৰাখিবলৈ চেলেঞ্জ দিছিল আলফা স্বাধীনে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক গতিকে এনেকুৱা ধৰণৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে জি পি সিঙেও চেলেঞ্জ দিছিল আৰক্ষীক যে মোৰ ঘৰলৈ আহক কাহিলীপাৰালৈ আহক মোৰ কাৰ্যালয় উলুবাৰীলৈ আহক সাধাৰণ জনতাই যাতে হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া নহয় সাধাৰণ জনতাৰ যাতে কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয় গতিকে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে নিজেই নিজৰ ঠিকনা দি আলফা স্বাধীনক ৱেলকাম কৰিছে আৰু তাৰপিছত গুৱাহাটী মহানগৰীত মাৰণাস্ত্ৰসহ তিনিজন আলফা কেদাৰক গ্ৰেপ্তাৰ কৰা বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আলফা স্বাধীনৰ তিনিটাকৈ বিস্ফোৰণ তিনিটাকৈ বিস্ফোৰণৰ আলফা স্বাধীনে দায়িত্ব স্বীকাৰ কৰাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে এনেকুৱা ধৰণৰ দুই এটা সৰু সুৰা ঘটনা ঘটিয়াই থাকিব যেতিয়ালৈকে পৰেশ বৰুৱা মূলফুটিলৈ উভতি নাহে লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে আন এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিল যে গৃহ বিভাগৰ হাতত তথ্য আছে গৃহ বিভাগৰ হাতত এই তথ্য আছে যে হাতে হাতে গ্ৰেনেড লৈ আলফা স্বাধীনৰ কেডাৰ প্ৰৱেশ কৰিছে অসমত উজনি অসম আৰু এইবাৰ গুৱাহাটী ৰাজ্যৰ ৰাজধানী গুৱাহাটীত এইবাৰ আলফা স্বাধীনৰ বাঁহৰ পতাৰ এই বিস্ফোৰক তথ্য উদঘাটন হ'ল তিনিজনকৈ কেদাৰক গ্ৰেপ্তাৰ কৰাৰ লগে লগে আৰু ইয়াৰে আমি জনাইছোঁ আপোনালোকক কালিৰে পৰা এই বাতৰি সবিস্তাৰে জনাইছোঁ অসীম অধিকাৰী আলফা স্বাধীনৰ যিজন লিংকমেন এই অসীম অধিকাৰীৰ নেতৃত্বতে সদস্য ভৰ্তি অভিযান গুৱাহাটী মহানগৰীত চলি আছে এই অসীম অধিকারী শেতিয়াক ছ দিনের আরক্ষীর জিম্মালে কৰা করা হয়েছে আন দুই সতীর্থ রূপজ্যোতি দাস আর দিনৰ আরক্ষীর জিম্মালে প্রেরণ করা হয়েছে জেলা চলাই হৈছে এই জেরার সময় বহুকিনে তথ্য পোহৰলৈ আহিছে অসীম অধিকারী আর মুদেবনাথক বি বি সি পৰা কালি গ্রেপ্তার কৰা হয়েছে আৰু তাৰ বিপৰীতে ৰূপজ্যোতি নাথক লখৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল গুৱাহাটীত বাহৰ পাতি সঘনাই আলফা স্বাধীনৰে যোগাযোগত আছিল সদস্যৱৰ্তী অভিযানৰ নেতৃত্ব লৈছিল অসীম আধিকাৰীয়ে আনহাতে নতুন সদস্যবৰ্তী অভিযানৰ নেতৃত্ব লোৱাৰ লগতে যুৱতী গুৱাহাটীৰ পৰা যুৱতী আলফা স্বাধীনলৈ যোৱাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰো অন্যতম হোটা আছিল এজন অসীম অধিকাৰী অসীমৰ বিৰুদ্ধে ইউ পি এ এক্ট আৰু আৰ্মছ এক্টৰ অধীনত গোচৰ ৰুজু কৰা হৈছে মোবাইল ফোন ট্ৰেছ কৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল এই দুধৰ্ষ লিংকমেনজনক আলফা স্বাধীনৰ এই দুধৰ্ষ লিংকমেনজনে এনেকুৱা ধৰণৰ বহু কাৰ্যকলাপ কৰিছিল লগতে আন বহু কুটাঘাতৰ পৰিকল্পনা কৰা তথ্য চোৰাংচোৱাই লাভ কৰিছিল আৰু সেই অনুসৰি মোবাইল ফোন ট্ৰেছ কৰি আৰক্ষীয়ে মহানগৰীৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল বি বি চি কলনীৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল এজন কুখ্যাত আলফা স্বাধীনৰ লিংকমেনক লগতে আমি জনাইছো পইণ্ট থ্ৰী টু পিষ্টল মাৰণাস্ত্ৰ জব্দ কৰা হৈছে মাৰণাস্ত্ৰ উদ্ধাৰ কৰা হৈছে সতীৰ্থ মুন দেৱনাথৰ বি বি চি কলনীৰ ঘৰৰ পৰা এই পইণ্ট থ্ৰী টু এটা পিষ্টল জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে চাৰি মাহ পূৰ্বে ইয়াৰ পূৰ্বে চাৰি মাহ জেলত আছিল চিপাঝাৰৰ আলফাৰ কাণ্ডৰ অন্যতম অভিযুক্ত আছিল অসীম অধিকাৰী আৰু সেই কাণ্ডৰ অভিযুক্ত অসীম অধিকাৰীয়ে চাৰি মাহ কাৰাবাস কাটিছিল আৰু কাৰাগাৰৰ পৰা ওলাই আহি পুনৰ আলফা নেতাই সম্পৰ্কত আছিল আলফাৰ শীৰ্ষ নেতাৰ সৈতে সম্পৰ্কত আছিল অসীম অধিকাৰী আনকি গুৱাহাটীৰ পৰা যুৱতী আলফা স্বাধীনলৈ যোৱাৰ কথাও গম পাইছিল অসীমে জেলৰ পৰা ওলাই অহাৰ পিছতে পুনৰ আলফা স্বাধীনৰ সৈতে যোগাযোগত আছিল বিভিন্ন ধৰণৰ কুটাঘাতমূলক কাৰ্যৰ পৰিকল্পনা কৰিছিল নিজকে ছফ্টৱেৰ ইঞ্জিনিয়াৰ বুলি পৰিচয় দিছিল অসীম নামৰ এইজন লিংকমেনে লগতে মোন আৰু ৰূপজ্যোতিনে মিলি অসীমে লুকুৱাই ৰাখিছিল পইণ্ট থ্ৰী টু এই পিষ্টলটো এই মাৰণাস্ত্ৰটো গতিকে এনেকুৱা ধৰণৰ তথ্য চোৰাংচোৱাই লাভ কৰিছে আৰু আৰক্ষীৰ এটা বৃহৎ সফলতা এই ধৰণৰ চেলেঞ্জ লাভ কৰাৰ পাছতে এই এটা সফলতা সফল অভিযান সম্পন্ন কৰিবলৈ সক্ষম হ'ল আৰক্ষী আৰু তাৰ পিছতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এয়া নাকা চেকিং গঢ়ি তোলা হৈছে ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে জানুৱাৰী মাহত আলোচনা পন্থী আলফাৰ সৈতে শান্তি চুক্তি হ'ব আৰু তাৰ পিছতে আলফা স্বাধীনৰ সৈতে আলোচনাৰ প্ৰক্ৰিয়া আগবঢ়াব বুলি উল্লেখ কৰিছে কিন্তু তাৰ পূৰ্বে এনেকুৱা ধৰণৰ কোটাঘাট সন্মুখত আছে নৱবৰ্ষ সন্মুখত আছে ভোগালী বিহু গতিকে এনেকুৱা এটা পৰিৱেশত অসম অশান্ত হৈ উঠিছে আৰক্ষী সঞ্চালক প্ৰধান আৰু পৰেশ বৰুৱাৰ এই মুখ চুপতিক লৈ ৰাইজ আতংকিত হৈ পৰিছে এটাৰ পিছত আন্তঃবিস্ফোৰণৰ ঘটনা সংঘটিত কৰি আলফাই নিজৰ শক্তি জাহিৰ কৰি গৈছে বিশেষকৈ সুৰক্ষিত স্থান হিচাপে জাক গণ্য কৰা হয় য'ত আৰক্ষীৰ চাউনি সেনাৰ চাউনি যি সুৰক্ষিত স্থান কটকটীয়া নিৰাপত্তা ব্যৱস্থা থাকে তাতেই এটাৰ পিছত আন্তঃবিস্ফোৰণ সংঘটিত কৰি আলফা স্বাধীনে নিজের শক্তি প্রদর্শন করে গৈছে আরক্ষী আর সেনার অস্তিত্ব কোষ ভেঙুচালি করে গেছে আলফা স্বাধীনে গতিস্থলত গুয়াহীত সহ তিনি আলফা স্বাধীনের কেডারক গ্রেপ্তার করা বিষয়টুক সহজভাবে লওয়া নাই আর তারপর এতিয়া নাকা চেকিং এনেদরে তীব্রতর রূপ আগবাইছে আরক্ষে গুৱাহাটী মহানগৰীৰ প্ৰৱেশ পথসমূহতো তন্নতন্নকৈ তালাচী চলোৱা হৈছে কাৰণ এনেকুৱা ধৰণৰ তালাচী অভিযান আলফা স্বাধীনৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ অভিযান স্বাধীনতা দিৱসৰ প্ৰাক্ষণত ৰাজ্যৰ স্পৰ্শকাতৰ স্থানসমূহত দেখিবলৈ পোৱা যায় কিন্তু এইবাৰ আলফা স্বাধীনৰ শেহতীয়া কুটাঘাতমূলক কাৰ্যকলাপক কেন্দ্ৰ কৰি গুৱাহাটীত আলফা স্বাধীনৰ কেডাৰ গ্ৰেপ্তাৰ হোৱাক কেন্দ্ৰ কৰি আৰম্ভ কৰা হৈছে এনেকুৱা ধৰণৰ নাকা চেকিং যিসময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমত শান্তি বিৰাজ কৰা বুলি দাবী কৰি আহিছে শান্তিৰ অসম গঢ়া বুলি দাবী কৰি আহিছে আৰু যাৰ বাবে আপছপা ৰাজ্যৰ পৰা সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰিবলৈ বিভিন্ন ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰিছে কাৰ্যব্যৱস্থা হাতত লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে বিভিন্ন বৈঠকত মিলিত হৈছে আপছপা সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰিবলৈ ৰাজ্যৰ পৰা ৰাজ্যত এতিয়াও কেইবাখনো জিলাত আপছপা বাহাল আছে গতিকে আপছফা সম্পূৰ্ণৰূপে ৰাজ্যৰ পৰা আঁতৰাই নিয়াৰ বাবে পৰিকল্পনা গ্ৰহণ কৰি থকাৰ সময়তে আলফা স্বাধীনৰ এনেকুৱা ধৰণৰ কোটাঘাট বা ভাবুকি এতিয়া আহিছে অসম আৰক্ষীলৈ আৰু তাৰ মাজতে শিৱসাগৰৰ পৰা আহিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ শিৱসাগৰত ন ডিচেম্বৰৰ যি বিস্ফোৰণ সেই বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰিছে আৰু তাৰপিছতে চাৰিজনকৈ যুৱকক এই ঘটনাৰ সৈতে জড়িত থকাৰ অভিযোগত আটক কৰি গ্ৰেপ্তাৰ কৰা হৈছিল এই চাৰিজন যুৱকক শেহতীয়াকৈ জেললৈ প্ৰেৰণ কৰা হৈছে তাৰ মাজতে পুনৰ মাৰণাস্ত্ৰসহ চাৰি যুৱকক আটক কৰা হৈছে শিৱসাগৰত তিনিটা নাইন এম এম পিষ্টল জব্দ হৈছে বাৰজাই সক্ৰিয় গুলী জব্দ কৰা হৈছে আমগুৰি থানাৰ সন্মুখৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এই চাৰিজন যুৱকক মৰিয়নিৰ পৰা জাজী অভিমুখে গৈ থকা অৱস্থাত গ্ৰেপ্তাৰ কৰা এই চাৰিজন যুৱক হল জন বসুমতাৰী যতীন বড়ো গোপী হাজোৱাৰী আৰু শিৱ হেমব্ৰম আৰক্ষীয়ে জব্দ কৰিছে এখন পালচাৰ বাইক আৰু এখন স্কুটি আৰু ধনৰ বিনিময়ত অজ্ঞাত লোকক মাৰণাস্ত্ৰ যোগান ধৰিবলৈ অহাৰ সন্দেহ প্ৰকাশ কৰা হৈছে ধনৰ বিনিময়ত অজ্ঞাত লোকক মাৰণাস্ত্ৰ যোগান ধৰিবলৈ অহাৰ সন্দেহ কৰা হৈছে চাৰিওজন যুৱকক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে কেনেবাকৈ আলফা স্বাধীনৰ সৈতেও কিবা লিংক আছে নেকি এই চাৰিওজন যুৱকৰ যিহেতু উজনি অসমত এটাৰ পিছত আন্তঃ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে তেনে সময়তে মাৰণাস্ত্ৰসহ চাৰিজনীয়া এটা যুৱকৰ দলক আৰক্ষীয়ে আটক কৰাটোৱে যথেষ্ট গুৰুত্ব বহন কৰিছে গতিকে এনেকুৱা ধৰণৰ তন্ন তন্ন তালাচী অভিযান চলোৱা হৈছে পানী নসৰকা নিৰাপত্তা বেষ্টনী এতিয়া গঢ়ি তোলা হৈছে প্ৰতিটো